আজি আকৌ আন এটা নতুন ভিডিঅ'লৈ মই তোমালোকৰ মাজলৈ আহিছোঁ আৰু আজি তোমালোকে টাইটেল চাই গমেই পাইছা তোমালোকক কি আঁকিব শিকাই দিম। তো ভিডিঅ'টো বেছি দেৰি নকৰোঁ, এতিয়া আহা আৰম্ভ কৰোঁ। এতিয়া ফাৰ্ষ্ট ঘৰটো আঁকোতে প্ৰথম ইয়াত এটা মই ত্ৰিভুজ বনাই ল'ম আৰু ত্ৰিভুজটো কৰোঁতে তোমালোকে স্কেল ব্যৱহাৰ নকৰিবা, হাতেৰে তোমালোকে যিমান পাৰা চিধা কৰিব চাবা। এইদৰে ত্ৰিভুজটো বনাই লৈছোঁ, তাৰপিছত ইয়াৰ তলেৰে এডাল লাইন টানি দিবা ইয়াত আৰু এইফালে যিদৰে লাইনডাল টানি লৈছোঁ এইফালেও টানি ল'ম। তো এইদৰে ফাৰ্ষ্ট আঁকি ল'লোঁ, তাৰপিছত এতিয়া কি কৰিম, ইয়াত এটা ৰেক্টেংগল বনাই দিম আৰু ৰেক্টেংগলটো কৰোঁতে ফাৰ্ষ্ট ইয়াত এডাল লাইন টানি ল'লোঁ, তাৰপিছত এইটো ফালেও টানি লৈছোঁ, এতিয়া তলেৰে এডাল ইয়াত লাইন টানি দিম। তো হৈ গ'ল ইয়াত ৰেক্টেংগল এটা। তো এইদৰে ৰেক্টেংগলটো বনাই ল'লোঁ ইয়াত, এতিয়া এই লাইনডাল মই মুচি দিম। তাৰপিছত ইয়াত মই দৰ্জাখন দিবৰ কাৰণে ইয়াত এডাল লাইন টানি ল'ম আৰু এইফালেও এডাল টানি লৈছোঁ, তাৰপিছত ওপৰত এডাল টানি দিলোঁ। তো ইয়াতো এটা ৰেক্টেংগল হৈ গ'ল, এতিয়া ইয়াৰ ওপৰেৰে এডাল ৰাউণ্ডকৈ মই লাইন টানি লৈছোঁ। তো এইটো হাফ চাৰ্কল হৈ গ'ল, তাৰ তলেৰে আকৌ এডাল মই দি দিম। ঠিক একেদৰে ইয়াতো মই দুয়োফালে টানি লৈছোঁ, এইদৰে দৰ্জাখন কৰি ল'বা। এতিয়া ইয়াত মই দুটা খাই বনাই দিম। এতিয়া দৰ্জাখন মোৰ কমপ্লিট হ'ল, তাৰপিছত ইয়াত খিৰিকী এখন দিব লাগিল। তো খিৰিকীখনৰ কাৰণে ইয়াত ৰেক্টেংগল এটা বনাই ল'ম। দৰ্জাখনত যি ধৰণে দি লৈছিলোঁ ইয়াতো মই সেইদৰে আঁকি ল'ম আৰু এতিয়া ইয়াৰ মাজত মই দুডাল লাইন টানি দিম। তো এতিয়া ইয়াৰ ওপৰত আকৌ মই এটা ৰেক্টেংগল বনাই লৈছোঁ আৰু ইয়াৰ মাজেৰে মই দুডাল লাইন টানি দিম। তো এইদৰে বনাই ল'বা, তাৰপিছত ইয়াৰ ওপৰত মই কিদৰে দিওঁ এইটো চাই থাকা। তো এইদৰে আঁকি ল'বা আৰু এইটো সৰুটো কমপ্লিট হ'ল। এতিয়া ইয়াত মই এটা ৰাস্তা বনাই দিম আৰু ৰাস্তাটো এইদৰে বনাই ল'বা তোমালোকে যিদৰে মই ইয়াত দেখাই দিছোঁ। পিছৰ পিনে ইয়াত মই অকণমান জংঘল বনাই দিম আৰু এইফালেও দি লৈছোঁ ঠিক সেইদৰে। আৰু এতিয়া এইদৰে আঁকি ল'বা যিদৰে মই তোমালোকক দেখাই দিলোঁ। এতিয়া ইয়াত কালাৰখিনি কৰিম, কিদৰে কালাৰখিনি কৰোঁ তোমালোকে ভালদৰে চাই যোৱা। ইয়াত ফাৰ্ষ্ট অৰেঞ্জ কালাৰটো দি দিম। ভিডিঅ'টো ভালদৰে চাই যোৱা, তোমালোকে স্কিপ কৰি নাচাবা, স্কিপ কৰিলে কিছুমান কালাৰ তোমালোকে বুজি নাপাবও পাৰা, ত' স্কিপ নকৰিবা। কালাৰটো কৰোঁতে তোমালোকে ভালদৰে কৰিবা, কাৰণ যিকোনো এখন ছবি তোমালোকে যেতিয়া কালাৰটো ভাল কৰিবা তেতিয়াহে মানে ছবিখন ধুনীয়া দেখি। তো কালাৰটোত গুৰুত্ব দিবা বেছি, তেতিয়া তোমালোকৰ ভাল হ'বই। এতিয়া মোৰ অৰেঞ্জ কালাৰটো কৰা হ'ল আৰু ইয়াৰ ওপৰত এতিয়া মই ভাৰ্মিলন ইউ কালাৰটো ব্যৱহাৰ কৰিম। যিহেতু অৰেঞ্জটো অকণমান লাইট হৈ আছে তো তাক ডাৰ্ক কৰিবৰ কাৰণে ইয়াত মই ফাৰ্মিলা নিউ কালাৰটো ব্যৱহাৰ কৰিছোঁ। এতিয়া খিৰিকীখনত মই লাইট ব্লু কালাৰটো ব্যৱহাৰ কৰিম, যিহেতু গ্লাছৰ হয় খিৰিকীখন, তো তাৰ কাৰণে ইয়াত ফাৰ্ষ্ট লাইট ব্লু কালাৰটো ইউজ কৰিছোঁ। এতিয়া ইয়াত কালাৰটো লাইট কৰিবৰ কাৰণে অকণমান হোৱাইট কালাৰটো দি দিছোঁ। এতিয়া এই মাজৰ লাইনবোৰ মই প্ৰুচিয়ান ব্লুৰে দি দিম। ইয়াত মই যিদৰে কালাৰটো কৰিলোঁ ঠিক সেইদৰে ইয়াতো কৰি ল'ম। এতিয়া দৰ্জাখনত ফাৰ্ষ্ট মই ৰেড কালাৰটো ব্যৱহাৰ কৰিম।
আৰু ৰেড কালাৰটো কৰোতে অকণমান ডাৰ্ক কৰি কৰিবা, বেছি লাইট কৰি ৰাখি নিদিবা। ইয়াত এতিয়া হোৱাইট কালাৰটোৰে অকণমান কালাৰটো মই লাইট কৰি দিম। আৰু ইয়াত ব্লেক কালাৰটো দি দিছোঁ। এতিয়া ইয়াত ফাৰ্ষ্ট মই লেমন য়েল্লোটো দি দিম। আৰু য়েল্লোটো লাইট কৰিবৰ কাৰণে ইয়াত হোৱাইট কালাৰটো ব্যৱহাৰ কৰিছোঁ। এতিয়া ইয়াত মই ব্লেক কালাৰ পেঞ্চিল ইউজ কৰিছোঁ। আৰু তোমালোকৰ যদি ব্লেক কালাৰ পেঞ্চিল নাই, তোমালোকে ডাৰ্ক পেঞ্চিলো ইউজ কৰিব পাৰিবা। এইদৰে পেঞ্চিলেৰে কৰি দিবা। এতিয়া এইখিনিত মই ৰেড কালাৰটো দি দিম ফাৰ্ষ্ট। আৰু ইয়াতো মই লাইট কৰিবৰ কাৰণে হোৱাইট কালাৰটো দি দিম। ইয়াত ফ্লেষ্টিন কালাৰটো দি লৈছোঁ ফাৰ্ষ্ট। এইটো কালাৰ কৰা হোৱাৰ পিছত ইয়াত মই ব্ৰাউন কালাৰেৰে এই লাইনবোৰ দি দিম। এতিয়া ঘৰটোত সম্পূৰ্ণ কালাৰ কৰা হৈ গ'ল। এতিয়া ইয়াত মই লাইট গ্ৰীণ কালাৰটো কৰি লৈছোঁ। আৰু বেছি দূৰত আছে যিহেতু মই ইয়াত ডাৰ্ক কালাৰ বেছি ইউজ নকৰোঁ। ইয়াৰ ওপৰত মই লেমন য়েল্লোটো দি লৈছোঁ। আৰু এইফালে যিদৰে কৰিলোঁ ঠিক সেইদৰে এইফালেও কৰি ল'ম লেমন য়েল্লো। ইয়াত লেমন য়েল্লোটো দিয়া হোৱাৰ পিছত মই ওচৰৰ পিনে মিডিয়াম য়েল্লোটো দি লৈছোঁ। ইয়াত ওচৰৰ পিনে মই মিডিয়াম য়েল্লোটো ব্যৱহাৰ কৰিছোঁ কাৰণ ওচৰৰ পিনে বেছি ভালদৰে দেখা পোৱা যায় আৰু দূৰৰ পিনে যিমানে যাব সিমানে কালাৰবোৰ লাইট হৈ যায়। তো তাৰ কাৰণে দূৰৰ পিনে মই লেমন য়েল্লোটো ব্যৱহাৰ কৰিছিলোঁ আৰু ওচৰত মিডিয়াম য়েল্লোটো। ৰাস্তাটোত ফাৰ্ষ্ট মই লাইট ব্ৰাউন কৰি ল'ম। ব্ৰাউন কালাৰটোৰ ওপৰত মই হোৱাইট কালাৰটো দি লৈছোঁ। এতিয়া ইয়াত যে মই লাইনবোৰ বনাই দিছিলোঁ তাত মই ব্ৰাউন কালাৰটোৰে দি দিম লাইনবোৰ। এই লাইনবোৰ ডাৰ্ক কৰিবৰ কাৰণে অকণমান মই ইয়াত ভায়লেট কালাৰটো ব্যৱহাৰ কৰিছোঁ, ডাৰ্ক ভায়লেট। এয়া মোৰ কালাৰ কৰা হৈ গ'ল। আৰু তোমালোকে কালাৰখিনি বুজি পাইছানে নাই মোক কমেণ্ট কৰি জনাবা। আৰু ভাল লাগিলে লাইক কৰিবা, কমেণ্ট কৰিবা, শ্বেয়াৰ কৰিবা আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা।